কবি ৰুমি দত্তৰ কথাৰে আবৃত্তি অনামিকা শইকীয়া। হৌ সিদিনাৰ বৰষুণ জাক, সেই যে বৰষুণ জাক, গুণগুণাই গীত গোৱা বৰষুণ জাক, দেহৰ ভাজে ভাজে চুমা আঁকি দিয়া বৰষুণ জাক, সেউজীয়া আশাবোৰ লৈ উভতি আহোঁতে তুমি আৰু মই একেলগে তিতা বৰষুণ জাক মনত পৰেনে তোমাৰ? তুমি যে মোক দুবাহুৰ মাজত সাৱটি লৈ কৈছিলা, এই বৰষুণ ভাল পোৱা ছোৱালীজনী তিতিলে তোমাক আৰু বেছি ধুনীয়া লাগে। সেইদিনা মই তোমাৰ চকুলৈ চাব পৰা নাছিলোঁ, বৰ লাজ লাগিছিল জানা তোমালৈ, বৰ লাজ লাগিছিল। আজিও এজাক বৰষুণে মোক তিয়াই থৈ গ'ল, লগতে সজীৱ কৰি থৈ গ'ল